আজি আমি অনুশীলনী 6 আৰম্ভ কৰিম, যিটো অখণ্ড সংখ্যাৰ প্ৰথম অনুশীলনী হয়। তো কৈছে যে 1 নম্বৰ যিটো কুৱেশ্যন কৈছে, তো ইমান যিবোৰ দিয়া আছে কুৱেশ্যন সেইবোৰ আমি প্লাছত বা মাইনাছত লিখিব লাগে। তো লাভ, জমা, জয়, সুঘাত, সাগৰ পৃষ্ঠ, কিবা কিবি এনেকৈ যদি দিয়া থাকে, তেতিয়া আমি কিহত লিখিম, প্লাছত লিখিম নে মাইনাছত লিখিম? তো 50 টকা যদি লাভ হয় তেতিয়া আমি লিখিম +50, আৰু যদি 0 ডিগ্ৰী চেণ্টিগ্ৰেডৰ তলত 30 ডিগ্ৰী হয়, অৰ্থাৎ তলত হ'লে আমি লিখিম মাইনাছত। তো 30 ডিগ্ৰী -30 ডিগ্ৰী, তো 50 চেণ্টিমিটাৰ সোঁহাতে, আৰু সোঁহাতে বুলি ক'লে আমি লিখিম +50, তো 200 টকা লোকচান। তো লোকচান হ'লে কি, আমি জানোৱেই লোকচান হোৱা মানে এইটো সদায় মাইনাছতে আহিব, গতিকে -200, অৰ্থাৎ যিবোৰ আমাৰ লাভ হ'ব সেইবোৰত বা যিবোৰ আমাৰ পজিটিভলি কোৱা হ'ব সেই কথাবোৰ আমি সদায় প্লাছ লিখিম, আৰু যিবোৰৰ পৰা আমি লোকচান হ'ব, লছ হ'ব সেইবোৰ বা কম হ'ব সেইবোৰ আমি সদায় মাইনাছত লিখিম। তো 0 ডিগ্ৰী চেণ্টিগ্ৰেডৰ ওপৰত 20 ডিগ্ৰী চেণ্টিগ্ৰেড, তো এইটো আমি কি লিখিম, ওপৰত গৈছে, গতিকে আমি +20 ডিগ্ৰী চেণ্টিগ্ৰেড লিখিম। তো সাগৰ পৃষ্ঠৰ 10 মিটাৰ তলত, তো সাগৰৰ পৰা 10 মিটাৰ তলত এইটো কিহত আহিব, -10 আহিব। তো সাগৰ পৃষ্ঠৰ 6 মিটাৰ ওপৰত, তো সাগৰৰ পৰা 6 মিটাৰ ওপৰত হ'লে এইটো আহিব আমাৰ +6 মিটাৰ। তাৰপৰা খেলখন 3 গ'লত জয় হ'ল, তো জয় হ'ল, যদি হাৰিলে হয় তেতিয়া -3 হ'ল, কিন্তু জয় মানে জিকিছে গতিকে +3 হ'ব। তো 500 টকা জমা, তো জমা হ'লে +500, 500 টকা খৰচ, তো খৰচ হ'লে -500 হ'ব। তাৰপিছত 2 নম্বৰটোত কৈছে যে সংখ্যাৰেখাত এই ঘূৰণীয়া চিনটোৱে কি কি সংখ্যা নিৰ্দেশ কৰিব লিখা, মানে এই চিনটোৱে সংখ্যাৰেখা কিন্তু য'ত য'ত দিয়া আছে কি কি সংখ্যা নিৰ্দেশ কৰিছে ক'ব লাগে। তো এই প্ৰথমটো যদি চাওঁ কিহত আছে -3, তাৰপাছতো আছে 0, তাৰপাছতো 4, অৰ্থাৎ প্ৰথম যিটো কুৱেশ্যন আছে তাত এই ঘূৰণীয়া চিনটোৱে আমাক -3, 0, আৰু 4 সংখ্যাটো সূচাইছে। ঠিক একেদৰে 2 নম্বৰটোতো যদি চাওঁ, প্ৰথম ঘূৰণীয়াটো আছে -20 আৰু দ্বিতীয় যিটো ঘূৰণীয়া সেইটো আছে 20, অৰ্থাৎ এই দ্বিতীয় কুৱেশ্যনটোত এই চিনটোৱে -20 আৰু 20 বুজাইছে। তো এনেকেই কৰিব লাগে। তাৰপিছত আমি 3 নম্বৰটো চাম, 3 নম্বৰটো কৈছে তলৰ সংখ্যাবোৰ সংখ্যাৰেখাত বহোৱা, তো এইবোৰ সংখ্যাৰেখাত বহাব লাগে। তো সংখ্যাৰেখা প্ৰথমে আমি এটা আঁকি লওঁ সংখ্যাৰেখা, তো এডাল চিন দি এনেকৈ দি ইয়াৰ মাজত একেবাৰে সমান কৰি মাজত আমি 0 লিখিম। তো সোঁফালে যিমান আছে সেইবোৰ 1, 2, 3, 4, 5 এনেকৈ লিখিম, যিমান আমাক লাগে অসীমলৈকে লিখিব পাৰোঁ। তো 1, 2, 3, 4, 5, 6, 7 -1, -2, -3, -4, -5, তো এতিয়া আমাক প্ৰথম কুৱেশ্যনটোত কৈছে +4 বহাব লাগে। তো +4টো ক'ত হ'ব, এইখিনি। তো এনেকৈ গোল এটা চিন দি দিলে হৈ গ'ল। তাৰপিছত আকৌ কৈছে +4 লগতে কি বহাব হৈছে, -3, তো -3টো আমাৰ 0 বাওঁফালে এইখিনিত হ'ব। তাৰপৰা 0, তো 0টো এইখিনিত, তাৰপৰা +2, গতিকে +2টো এইখিনিত। তো এনেকৈ ঘূৰণীয়া এটা এটা চিন দি দিলে আমাৰ হৈ যাব। তো পাছৰ কুৱেশ্যনকেইটাও ঠিক একেদৰে, যি আমি খালি সংখ্যাৰেখাত এনেকৈ নাম্বাৰকেইটা লিখি ল'লেই হ'ল। এটা কথা মনত ৰাখিবা, ইহঁতৰ যিটো মাজৰ গেপ, সেই গেপটো সদায় কিমান হ'ব লাগিব, সমান হ'ব লাগিব। তো জুখি পেলাই স্কেলে বনাবা, তো ইহঁতৰ মাজৰ যিটো গেপ সেইটো সমান হ'ব লাগিব। তো ঠিক একেদৰে আমি গোটেইবোৰ কৰিব এনেকৈ পাৰোঁ। ইয়াত যেনেকৈ গৈছে -4 আৰু +4, তো শূন্যটোৰ এনেকৈ সংখ্যাৰেখাডাল আঁকি শূন্যৰ বাওঁফালে আমি 4 ঘৰ লৈ, তো তাত আমি 4 -4 বহাম, আৰু 4 হ'লে প্লাছত হ'লে শূন্যৰ পৰা সোঁফালে হ'ব। তো ঠিক একেদৰে এইটো -10, -10, -20, তো এইটো আমি 20লৈকে লিখিব লাগিব। তো এইটো কৰোঁতে যিহেতু নাম্বাৰটো যদি ডাঙৰ হয় তেতিয়া আমি এটা নাম্বাৰ ধৰি পেলাই লিখিব পাৰোঁ, যেনে এতিয়া 0 হ'ল, তো এইটো 3 নম্বৰ কুৱেশ্যনটোত কৈছে -10, -10, -20, 20, তো একে যদি আমি লিখি থাকোঁ তেতিয়াহ'লে আমি 20টা সংখ্যা লিখিব লাগিব, তো সেইটোত বেছি টাইম যাব, গতিকে আমি কি কৰিম, 5 লিখিম। তো এঘৰত যেনেকৈ আমি আগতে 1 লিখিছোঁ, তো ইয়াত আমি 5 লিখিম, তাৰমানে ইয়াৰ ভিতৰত 1, 2, 3, 4 তেনেকৈ আছে, 5ৰ পিছত 10 হ'ব, 15, 20, 25 এনেকৈ গৈ থাকিব সমান সমানত। তাৰ -5, -10, -15, -20, -25, তো এতিয়া আমাক যি যি বহাব দিছে, প্ৰথম বহাব দিছে 10, গতিকে 10 এইখিনিত হ'ব, তাৰপাছত -10 এইটো হ'ব, তাৰপৰা +20 আৰু -20, তো তেনেকৈ আমি বহাব লাগিব। তাৰপাছত কৈছে 4 নম্বৰ কুৱেশ্যনটো, তলত দিয়া সংখ্যাবোৰৰ বিপৰীত সংখ্যাবোৰ লিখা। তো বিপৰীত সংখ্যা মানে কি, যদিহে আমাৰ প্লাছত থাকে তেতিয়া মাইনাছত হ'ব, আৰু মাইনাছত যদি থাকে তেতিয়া প্লাছ হ'ব। তো -80ৰ বিপৰীত কি হ'ব, +80, আৰু -10ৰ বিপৰীত কি হ'ব, +10, অৰ্থাৎ দুইটা যোগ কৰিলে আমাৰ 0 আহিব লাগিব। যে 5ৰ বিপৰীত, তো 5ৰ বিপৰীত কি হ'ব, 5টো প্লাছত আছে, তো 5ৰ বিপৰীত হ'ব আমাৰ -5, তো +9ৰ বিপৰীত, তো +9ৰ বিপৰীত হ'ব -9, তো -9ৰ বিপৰীত +9,
আৰু মাইনাছ থাৰ্টি ফাইভৰ বিপৰীত প্লাছ থাৰ্টি ফাইভ। তো সেইটোৱে যদি প্লাছত থাকে মাইনাছত আহিব আৰু যদি মাইনাছত থাকে তেতিয়াহ'লে প্লাছত হ'ব। যদি মাইনাছৰ সংখ্যা এটা দি পেলাই সোধে বিপৰীত সংখ্যা লিখিবৰ কাৰণে তেতিয়াহ'লে সেইটো আমি প্লাছ চিনটো কৰি দিলেই হ'ল আগত, যিটো আগত মাইনাছ চিন আছে সেইটো নোহোৱা কৰি, যেনেকৈ এইটো মাইনাছ এইটি তো বিপৰীত কি হ'ব প্লাছ এইটি, জাষ্ট মাইনাছ এইটো নোহোৱা কৰি দিলেই হৈ গ'ল। তো যেনেকৈ আছে পাঁচৰ